Next আমাৰ lesson start হ'ল 1.2 এতিয়া আমি ইয়াত প্ৰিফ্ৰেজ যে লিখা আছে ইয়াৰ কি আছে টেক্সৰ P আৰু R টেক্সৰ ডিজাইন আৰু ইফ্ৰেছৰ টেক্সৰ ডিজাইন দুইটা বেলেগ বেলেগ হয় এটো আমি এতিয়া লিখিম কেনেকৈ ইয়াত মই এতিয়া প্ৰিফ্ৰেজ ৱৰ্ডটো লিখি ললো হৈ গ'ল প্ৰিফ্ৰেজ ৱৰ্ডটো লিখাৰ পিছত এতিয়া কি হ'ব ইয়াক মই এতিয়া কি কৰিম চেঞ্জ কৰিম আমাৰ কি ইয়াৰ ফন্টৰ ডিজাইন মানে আখৰৰ ডিজাইনটো এতিয়া P আৰু R টো সিলেক্ট কৰিছো মই লেফট ক্লিক প্ৰেছ কৰি ইয়াত মই চাই ল'ব লাগিব কোনটো ডিজাইন কি নাম চাই ললো এতিয়া মই এই ডিজাইনটো কি কৰিম ইয়াত হয় বিচাৰিব লাগিব যদি মই বিচাৰি নাপাওঁ ইয়াত বিচাৰি নাপাওঁ তেতিয়া কি কৰিব লাগিব মই ইয়াত কি কৰিম এটো সাৰ্চ কৰি লম এন্টাৰ কৰিম হৈ গ'ল P আৰু R ইয়াৰ যে সাইজ আছে 48 হ'ব মই এতিয়া 48 কৰিম গুটেটোৱে 48 কৰি দিছো 48 ক'ত আছে মাজত হৈ গ'ল ইমানলৈকে এতিয়া ইফ্ৰেজটো সিলেক্ট কৰিম ইফ্ৰেজটো সিলেক্ট কৰাৰ পাছত মই ইয়াত ইফ্ৰেজটো কি আছে টেক্সৰ ডিজাইন হেতু মই চাব লাগিব ইফ্ৰেজটো সিলেক্ট কৰাৰ পাছত টেক্সৰ ডিজাইন ইয়াত যিটো আছে মই হেতু কি কৰিম হেতু মই কাটি ললো বেকস্পেস কৰিলো এটো আমাৰ কি হ'ল ফাৰ্স্ট যোনটো আমাৰ টেক্সটটো কেনেকে চেঞ্জ কৰিম টেক্সটটোত আমাৰ ফন্টৰ তাত টেক্সটৰ ডিজাইনটো কেনেকে চেঞ্জ কৰিম এটো আমি ইয়াত বুজিম নেক্সট এতিয়া মই গোটে প্যাৰাগ্ৰাফটো লিখি ললো মোৰ ইয়াত এখিনি কি আছে জাস্টিফাই নাই মানে দুটা সাইডৰ পৰা ইকুৱেল হৈ যায় তো মই এতিয়া কি কৰিব লাগিব এটো ইকুৱেল কৰিব লাগিব সিলেক্ট কৰি ললো সিলেক্ট কৰাৰ পাছত কি হ'ব সিলেক্ট কৰাৰ পাছত মই এটো কি কৰিম জাস্টিফাই কৰিলো নেক্সট আমাৰ কি আছে ইয়াত চাই লম আকৌ এবাৰ টেক্সটৰ ডিজাইন টো 16 মোৰ এখিনি 16 আছে ঠিক আছে বাকি আমাৰ একো ইয়াত কৰিবলগীয়া নাই ইটালিক বোল লেসন 1.1 ত যেনেকৈ আমি সাইডত এখিনি এন্টাৰ কৰি লিখি লৈছিলো হেইটো হিচাপতে ইয়াত আকৌ লিখি লৈছো ইয়াত যেনেকৈ এতিয়া আছে এটো কি আছে টেক্সটৰ ডিজাইন ইয়াত কি আছে ইয়াত যেটো আছে আৰু 18 সাইজ আমাৰ 18 ঠিকে আছে বাকি এখিনি আমি কি কৰিব লাগিব ইয়াত টেক্সটৰ মই কি কৰিব লাগিব ডিজাইনটো চেঞ্জ কৰিব লাগিব মই এটো টেক্সটৰ ডিজাইন চেঞ্জ কৰি ললো হৈ গ'ল নেক্সট এটো ইটালিক হৈ গ'ল ইকোত আছে সাইডত আছে নেক্সট এনেকৈ মই এটো কি কৰিম এখিনিও আমাৰ কি আছে ইটালিক আছে গুটেখিনি একেলগে সিলেক্ট কৰিছো ইটালিক কৰিলো এতিয়া মই এটো কৰিম এটো আমাৰ সাইডত আছে নেক্সট এই দুটা আমাৰ কি আছে সাইডত আছে এই দুটা মই এনেকৈ সাইডত লৈ গ'ল এটো মোৰ মাজত আছে আমি এনেকৈ প্যাৰাগ্ৰাফটো লিখিব পাৰিম মাজত সাইডত কেনেকৈ আমি মানে মিলাই পেলাই লিখিব পাৰি খিনি আমি ইয়াত কমপ্লিট কৰিছো নেক্সট লেসন আমাৰ আছে ইয়াত 1.3 এতিয়া আমাৰ কি হ'ব যে আমাৰ যোনটো পেজ হয় ফাৰ্স্ট আমি ইয়াত চাবলগীয়া বস্তু হ'ল যে আমাৰ যোনটো পেজ হয় ফাৰ্স্ট হেতু আমাৰ কি হিচাপত আছে এখন আমাৰ যদি চাব যাও এখন আমাৰ A4 টাইপত আছে পঠালিকে আছে পেজখন আৰু এখন দিঘলে আছে এই পেজখন আমাৰ কি হিচাপত আছে এই পেজখন আমাৰ পঠালিকে আছে যেনেকৈ আমাৰ ড্ৰয়িং কপিখন জমা ড্ৰয়িং যিখন কপি থাকে তাত যেনেকৈ পঠালিকে থাকে পেজখন তেনেকৈ আছে তো এই আমাৰ পেজটো কোৱা হয় ল্যান্ডস্কেপ আৰু এটো কোৱা হয় এটো শেপটো কোৱা হয় পোৰ্ট্ৰেইট এতিয়া আমি কেনেকৈ কৰিম ইয়াতে মই এটা কথা কৈ থওঁ আমাৰ যিমান টেক্সটৰ কাম আছে টেক্সটৰ সাইজ ডিজাইন টেক্সটৰ কালাৰ আমাৰ যিমান যি টেক্সটৰ কাম আছে সব কাম হোমত হয় আৰু পেজৰ যদি আমাৰ কাম কিবা কৰিবলগীয়া থাকে সেইখিনি কাম আমাৰ ক'ত হ'ব পেজ লেআউটত আমাৰ পেজৰ হোল কাম কৰা হয় যেনেকৈ পেজ কালাৰ পেজ বৰ্ডাৰ সাইজ পেজৰ যিমান কৰিবলগীয়া কাম পেজখনত যিমানখিনি কাম থাকে আমাৰ কৰিবলৈ পেজৰ ডিজাইনটো যে বদলাব লাগিব এতিয়া আমাৰ হেতু আমি এটা কেনেকৈ বদলাম অৰিয়েন্টেশন যাব লাগিব পেজ লেআউট ফাৰ্স্ট পেজ লেআউটত গলো নেক্সট অৰিয়েন্টেশনত গলো অৰিয়েন্টেশন যোৱাৰ পাছত ল্যান্ডস্কেপ ইয়াত যোৱাৰ পাছত মই ল্যান্ডস্কেপ কৰিলো এতিয়া মোৰ কি হ'ব পেজটো ইয়াৰ লগত সিমিলাৰ হৈছে এতিয়া মোৰ কি হৈছে আমাৰ কি আছে জুম সমান আছে 50-50 আছে লেসন আৰু মোৰ পেজটো 50-50 আছে কিন্তু ইয়াত মোৰ কি আছে সাইজটো মই এতিয়া কি হৈছে পেজৰ সাইজটো মোৰ সেম আছে না মই এটা কেনেকৈ গম পাম মোৰ ইয়াত লেসনত কি আছে সাইজটো অৰিয়েন্টেশন ইয়াৰ শেপটো আমাৰ কি হয় হেতু গম পাইছো আৰু সাইজটো আমাৰ কি আছে ইয়াত A4 আছে লেসনত A4 আছে আৰু মোৰ ইয়াত কি আছে সাইজটো লেটাৰ আছে লেটাৰ তো মই ইয়াত কি কৰিম A4 লৈ লম লেসনৰ দৰে সেম A4 লম ইয়াত আমি কি শিকা হ'ল এতিয়া পেজটো কেনেকৈ আমি এডজাস্ট কৰিম পেজৰ সাইজ কেনেকৈ আমি মিলাম
আৰু বাকি থাকিলে ইনচাৰ্টত আমি পিছলৈ পাম লেসনস আৰু যিবোৰ আমাৰ ড্ৰয়িং টাইপৰ কাম আছে ড্ৰয়িঙৰ ভিতৰত যিমানখিনি কাম থাকে আমাৰ শেপ ষ্টেবল আৰু কিবা কিবি যিমান কাম থাকে পিকচাৰ এখন লগোৱা তো হেনেকুৱা ড্ৰয়িং টাইপৰ কামবোৰ আমাৰ ইনচাৰ্টত হয় তো এতিয়া আমি আমাৰ টেক্সট লিখা কাম আছে তো আমি হোমত যাম আকৌ এতিয়া মোৰ যোনটো ফাৰ্ষ্ট যোনটো লাইন হয় হেতু মই লিখা কমপ্লিট হৈ গল নিশ্চয় ধৰিব পাৰিছে এতিয়া মোৰ কি আছে ইয়াত আমাৰ কি হ'ব গুটেখিনি আখৰ ক্যাপিটেল আছে এনেকে ক্যাপিটেল আমি লিখিবলৈ হলে ক্যাপ লক অন কৰি ল'ব পাৰো শিফট প্ৰেছ কৰি লিখিব পাৰো তো এতিয়া কি হ'ব টি ডি আৰু সি ইয়াত যে আমাৰ ওয়ার্ড কিটা আছে টি ডি আৰু সি ইয়াৰ এতিয়া টেক্সট বক্সৰ যোনটো টি আৰু ডি সি ইয়াৰ কি আছে সব পৰে সাইজটো বেছি আছে 36 আছে আৰু নেক্সট বাকিখিনিৰ সাইজটো আমি যদি চাও 24 আছে তো মই হেতু হিচাপত ইয়াতো তেনেকৈ মিলাই লম ফাৰ্স্ট কি কৰিম মই এটো মাজত লৈ আহিছো মাজত লৈ ললো নেক্সট মই এটি কি কৰিম এটা মিনিমাম সাইজ মই ইমান হৰুতে সিলেক্ট ইমান হৰু আখৰখিনি মোৰ সিলেক্ট কৰিব অলপ অসুবিধা হ'ব মই হেতু কাৰণে কি কৰিছো এটো মই 24 ইয়াত কিমান আছে 24 কৰি লৈছো হৈ গল 24 কৰি লৈছো তো ইয়াত কি কৰিম মই এটো সাইজটো কি কৰিছো ইয়াত মই এটো বঢ়াই লৈছো সিলেক্ট কৰোতে প্ৰথম নতুন শিক্ষি থকা ষ্টুডেন্টছৰ অলপ অসুবিধা হ'ব পাৰে তো এটো লাহে লাহে কৰিলে হ'ল তো আমাৰ কমপ্লিট এতিয়া কি আছে মোৰ টেক্সটৰ যোনটো ডিজাইন হয় এটো মোৰ ইয়াত কি আছে অপৰাজিতা আছে মই ইয়াত কি কৰিব লাগিব এটো সিলেক্ট কৰিলো এটো মই অপৰাজিতা কৰিব লাগিব যদি নামটো মই বিচাৰি নাপাওঁ মই এটো বেকস্পেচ কৰিলো ইয়াত মই সাৰ্চ কৰিম হৈ গল ইয়াৰ মই গুটিখিনি কৰি নেদেখো কেলে ওপৰ যি ধৰণৰ আমি হেডলাইনটো লিখিছো তলতো সেই ধৰণৰে আমাৰ কৰা হৈছে ইয়াৰ মই এটাই বাস দেখাই দিছো যে ইয়াত যে আছে আমাৰ লাষ্টৰ লাইনটোত মই এটো কেনেকৈ এইখিনি লেসনস কৰা হৈছে তাৰ ওপৰতে এটো দেখাই দিছো এতিয়া আমি এইখিনি মিলাম কেনেকৈ টেক্সটখিনিটো মোৰ লিখা হৈ গল মিলাম কেনেকৈ এতিয়া মই যদি চাও আমাৰ যোনটো ফাৰ্স্ট যোনটো ওয়ার্ড হয় হেতু মোৰ নাম বেলেগ আছে নেক্সট যোনটো আছে তাৰ নাম বেলেগ আছে এটো মই যোনটো লিখা আছে তাৰ নেক্সট এইখিনি মোৰ টেক্সট কি আছে এইখিনিত মোৰ বেলেগ আছে সাইজ বেলেগ আছে সব বেলেগ বেলেগ কৰি মই এটা লাইনত লিখিছো এইখিনি কৰাৰ কাৰণ হ'ল মই টেক্সট এটা লাইন এটা যে লিখিম টেক্সটৰ সাইজ আৰু টেক্সটৰ ডিজাইনটো কেনেকৈ চেঞ্জ কৰিম হেতু বস্তু এইখিনি লাইনটোত আমি শিকিম চেঞ্জ কেনেকৈ কৰিম ফাৰ্স্ট লাইনটো আমাৰ কি আছে এতিয়া অপৰাজিতা আছে সাইজ 22 আছে তো মই হেতু হিচাপত কি কৰিলো ইয়াত সিলেক্ট কৰিলো এটো সাইজ 22 কৰিলো নেক্সট কি কৰিলো এটো মই অপৰাজিতা নেক্সট মই এতিয়া কৰিম নেক্সটটো সিলেক্ট কৰি লম আখৰখিনি ধুনিয়াকৈ লাহে লাহে সিলেক্ট কৰি ললে তেতিয়াহে হ'ব নিজে আহি গলেতো ভালে কথা এনেকৈ এন্টাৰ কৰি দিলে হ'ব তো সাইজ কি আছে ইয়াৰ 26 মই এটো 26 দিলো যাত আমাৰ এতিয়া এটো 18 আছে আৰু এইখিনি আমাৰ কি আছে এইখিনি আমি অলপ অকমান বঢ়াব লাগিব এটো মোৰ 26 আছে হৈ গল বাকি ইংলিশ আৰু এইখিনি আমাৰ এলাইজ আছে এইখিনি 18 আছে n2 এটো n2 কি আছে 18 আছে এইখিনি 18 এটো 18 ইয়ালৈকে আমাৰ ঠিক আছে তে নেক্সট এটো যদি মই এটা তলত লিখিব বিচাৰো এন্টাৰ কৰিলে আমাৰ কি হ'ব নেক্সট লাইনত যাব এটো এন্টাৰ প্ৰেছ কৰিলো নেক্সট লাইনত এতিয়া মই এটো সিলেক্ট কৰিম অপৰাজিতা ইয়াৰ টেক্সটৰ ডিজাইন হৈ গল কমপ্লিট